কাঞ্চনজংঘাৰ বুৰঞ্জী কবি জ্যোতিপ্ৰসাদ আগৰৱালা। পাঠ কৰিছোঁ পৰিমালা কোঁৱৰে। মই কাঞ্চনজংঘা তুষাৰ শুভ্ৰশীৰ মই অভ্ৰবেদীবীৰ মোৰ জটা ঝৰি ঝৰি নিজৰি নিজৰি বয় নিগৰি নিগৰি অবিৰল কলকল শৈলজা পয়োধৰা পীযুষ সলিলা সুৰধনী গংগা প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি অনবন জুৰি মোৰ আলোক নৃত্য কৰে বিয়পাই বিশ্বত ৰঞ্জন দ্যুতি মোৰ আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্ত কৰে মুখৰিত উদয় আৰু অন্তৰ বৰ্ণ বৈচিত্ৰ্যৰ ছয়া ময়া কাচোনেৰে কাছে পহেলিকাময়ী সমন আছে উতজ কুসুমৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ চন্দা শৈলবালা দলে কস্তুৰী গন্ধা অতীতৰো অতীতৰ যি মহা অতীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায় মোৰ জুহালতে বহি বুৰঞ্জীৰ পাত লতিয়াই ভৱিষ্যতৰ কথা কয় কল্পনালংঘা শুনো বহি বহি মই কাঞ্চনজংঘা ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদত হৰ্ষ প্ৰকৃতিৰ অভিনয় মানৱী পুতলা আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা ৰূপান্তৰে দি আহি বৰণ হলাই হাঁহি মানৱীয়ে নাচে এই ভাৰতৰ মঞ্চত যুগ কাল বাজনাৰে কৰিলৈ সংগত পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা নাচি নাচি উৰুৱাই সোণোৱালী ধূলা সেই ধূলিৰেই ঢাক খাই ধূলিতেই জহি যায় পুৰণি ভংগা পুনু ধূলিৰেই পৰা ৰূপ লৈ জাগে এক নৱযুগ অংগা অহৰহ আছে বৈ সুৰধ্বনি গংগা ময়ো উদাসী আছো কাঞ্চনজংঘা দুগ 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 ডম্বৰু বাজে মোৰে চোতালতে নিতে ত্ৰম্বক নাচে বাজে ৰুদ্ৰতাল নাচে মহাকাল অভিনৱ তাণ্ডৱ বিবিধ বিভংগ উলংগ বিলংগ মুদ্ৰাত জ্বলি উঠে সৃষ্টিৰ ইংগিত ডম্বৰুত বাজি উঠে প্ৰলয়ৰ সংগীত নয়নৰ দৃষ্টিত আকুল বৃষ্টি মানৱৰ কল্পনাত সেই জ্যোতি প্ৰপাতত গজি উঠে যুগে যুগে অভিনৱ কৃষ্টি দুগ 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 ডম্বৰু বাজে সৃষ্টি সৃষ্টি বুলি মহাকালে নাচে সৃষ্টিয়ে আদি সৃষ্টিয়ে অনাদি সৃষ্টিৰ চক্ৰ মন্থিত কৰি ঘূৰে প্ৰলয়ৰ তন্ত্ৰ সৃষ্টিহে সৃষ্টি চলে অহোৰাত্ৰি প্ৰলয়ে সৃষ্টিৰ যুগে যুগে মাতৃ জীৱন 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 মাথো অনন্ত জীৱন স্ফুৰণ স্ফুৰণ মাথো অনন্ত স্ফুৰণ ঘূৰণ ঘূৰণ মাথো অনন্ত ঘূৰণ মৰণেই আনি দিয়ে মহাসঞ্জীৱন ধ্বংস ধ্বংস ক'ত ধ্বংস যে নাই ধ্বংসতে সৃষ্টিয়ে পাতনি পেলায় ঘূৰ প্ৰলয়ৰ তৰংগাঘাতত জলদ ঘৰ্ষণত সৃষ্টিৰ বিদ্যুৎ ইংগিত জাগে সৃষ্টিৰ মেঘ ৰাগে সুগভীৰ গাজনি গাজে সৃষ্টি সৃষ্টি বুলি দুগ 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 ডম্বৰু বাজে চৰাচৰ সৃষ্টি অমিত সংঘা শুভ্ৰ কেশীময় কাঞ্চনজংঘা মাটিত কিৰণ পৰি যি ফুল ফুলাই সৰিলে জহিলে সি মাটিলৈকে যায় আলোকত
সুৰভি বিলায়। মাটিৰ লগতে যি মাটি হৈ গ'ল তাক জানো বিচাৰিলে পায়। বিস্মৃতিৰ গৰ্ভলৈ যিটো সোমায়, ভাৰতৰ মাটিতেই কত মাটি ফুটি উঠা নৱ নৱ ৰূপ ৰস গন্ধ বৰ্ণ গান হ'ল অৱসান। মাটিতেই নিজকেই দিলে মিহলাই, খেলি মায়া ছায়া বাজি আৰু নাই নাই কাৰ আৰ কাপোৰ পেলাই। বিস্মৃত কল্পৰ শেষ চকুলোৰ শেষ বৰণীয়া সুৰ কপি কপি জাহ গ'ল আন্ধাৰৰ অন্তৰালত। পাহৰা যি সুৰ গ'ল শেষ কৰি পৃথিৱীৰ সাধু কথা তাৰ, কোনোবা অনন্তলে ক্ষীণ প্ৰতিধ্বনি ৰ'ল ৰূপান্তৰত। মাথো জাগি ৰ'ল পৃথিৱীৰ মাটিৰ বুকুত, ছয়া ময়া ছাঁ তাৰ মনত নপৰা অতীতৰ সপোনত। হাঁহিছিল মাতিছিল যি আদিম প্ৰাণীৰ গানে পৃথিৱীক পুৱাই পুৱাই, তাৰে দিন উকলিল ললে সিও চিৰবিদায়। ডুগ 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 ডুগকৈ ডম্বৰু বাজিয়ে ৰ'ল, মহাকালে নাচিলেহি বৰ্বৰ তাণ্ডৱ, জাগে য'ত মহাকাল দৈত্য দানৱ। যক্ষ যক্ষ কত অসুৰৰ সংগ, বিভৎস উল্লাসে নাচে অভংগ। পৈশাচিক কল্পনাই দেখুৱাই সূতা মোটা উৎকট ৰূপ, মুক্ত হ'ল সৌন্দৰ্যৰ আদিম স্বৰূপ। জ্বলিল পৃথিৱী জুৰি কামগন্ধি ধূপ, পৃথিৱীৰ প্ৰথম কলাই অংগৰ আভাস দিয়া উদৰখন ভ্ৰূণ ৰূপে আহিল ওলাই। কলা সৃষ্টিৰ আদি পাতনি পেলাই, তামসিকতাৰ হ'ল বিচিত্ৰ প্ৰকাশ, আসুৰীয় সভ্যতাৰ পাৰস্য বিলাস। দুৰন্ত কামনা য'ত নিষ্ঠুৰ বাসনা, শৃংখল বন্ধন হীনা, বজালেহি দানৱীয়ে বৰ্বৰী বীণা। আঘাতত জনমিল সুৰ উন্মত্ত, ফুটন্ত ছন্দ ঝঞ্ঝাবৃত। হেখগ্নি উঠে দানৱীয় বাজনাৰ, ঝংকাৰে গৰ্জে উঠে হুংকাৰ। জ্বলে লেলিহান যজ্ঞ ভোগ লালসাৰ, অসংযত তামসী তৃষ্ণাৰ ধুমা কীৰ্ণ কৰি জীৱনৰ পাৰাপাৰ। ক্ষণে ক্ষণে ঘটে মহামাৰ, আপুনিয়ে হয় ছাৰ খাৰ। তমসৰ আন্ধাৰত ৰঞ্জসৰ পোহৰ পৰিল, দানৱীয় চেতনাত মেধা আৰু মনীষাৰ কল্পনাৰ নৱতম প্ৰভাত জাগিল। নৱসুৰে নৱতানে বাজনা বাজিল, অতীতে লুকুৱালে বুৰঞ্জীৰ পাত। হ'ল পৃথিৱীৰ জীৱনৰ নৱসূত্ৰপাত। ইন্দ্ৰিয় তৃপ্তিৰ প্ৰচণ্ড সাধন, কল্পনাৰ পাহি মেলে অগণন। মেধা আৰু মনীষাৰ বিস্তাৰ প্ৰসাৰ, দানৱীয় আকাংক্ষা মহা দুৰ্নিবাৰ। আসুৰী সম্পদ লৈ লৰিল দানৱ, গঢ়িলে সভ্যতা জগতত অভিনৱ। স্বৰ্গে স্বৰ্গে যত দেৱতাৰ ত্ৰাস, শুনি অসুৰৰ অট্টহাস। দূৰে দূৰে জাগে যত মানৱৰ দল, সিহঁতৰ কল্পনাত স্বৰ্ণ কমল। সিহঁতৰ মনীষাত অদ্ভুতৈল জ্যোতিষ্মান, নৱতম প্ৰভাতৰ দিব্যতম গান। অৱসান পৃথিৱীৰ তামসী ৰাত্ৰি, গায়ত্ৰী ছন্দে নাচে দলে দলে যত আলোক যাত্ৰী। সিহঁতৰ প্ৰতিভাত নৱ নৱোন্মেষ, সৃষ্টিৰ মনোময় হ'ল বিশেষ বিশেষ। দৃষ্টি লোকালোক প্ৰসাৰিত, মনীষা জ্যোতি উদ্ভাসিত। জিলিকিল পূৰ্বাভাস অনাগত মহাদানৱৰ,
প্ৰণৱ ওংকাৰ ধ্বনি উঠিছে আজি আকাশ জুৰি জলে যজ্ঞ বিশ্বমংগলৰ। ধন্যবাদ, নমস্কাৰ।